হেল্ল' গাইজ, পেহীহঁতৰ ঘৰৰ পৰা আমি ফুৰি আহিলোঁ। দুদিনমানেই হ'ল মই ভ্লগ কৰা নাছিলোঁ। আজি ভাবিলোঁ ভ্লগটো আৰম্ভ কৰোঁ। আৰু এইখিনি নিমপাত হয় দেখি গম পাইছে চাগে। মই পেহীহঁতৰ ঘৰৰ পৰা আহোঁতে গছৰ পৰা ছিঙি পেলাই লৈ আহিছিলোঁ। আহি ইয়াতে দুদিনমান আমাৰ ছাতৰ ওপৰত ৰ'দতেই শুকুৱালোঁ। আৰু এইখিনি মই এতিয়া মিক্সাৰত দি পেলাই গুড়া কৰিম। আৰু নিমপাতৰ গুড়া আমাৰ কাৰণে, ফেচৰ কাৰণে হওক বা হেয়াৰৰ কাৰণে হওক, কিমান ভাল হয় আপোনালোকে জানেই। আৰু এইখিনি মই স্কিনৰ ফেচত লগাবৰ কাৰণেই কৰি আছোঁ, চুলিৰ কাৰণে নহয় বাৰু। আৰু এইখিনি এনেকৈ মিক্সাৰত দি পেলাই গুড়া কৰিম। ইয়াৰ আগতে এবাৰ মই কৰিছোঁ, মই দেখুৱাই দিছোঁ। এয়া এনেকুৱা টাইপৰ গুড়া হয় যিখিনি মই বেলেগ বস্তুৰ লগত মিক্স কৰিম, ফেচত লগাম। হাই গাইজ, গুড মৰ্ণিং, আসসালামু আলাইকুম, নমস্কাৰ। মই মাসুমা, আপোনালোক সকলোকে মোৰ ইউটিউব চেনেলটোলৈ ৱেলকাম জনাইছোঁ। আশা কৰোঁ আপোনালোক সকলো ভালে আছে। এতিয়া বাজিছে 11:50, 12টাই হ'ব। মই চুলিত শ্বেম্পু কৰি আহিছোঁ, চুলিখিনি ভিজি আছে, সেইকাৰণে ফেনৰ তলত শুকুৱাইছোঁ। গা ধোৱা নাই বাৰু, গা ধুম। আৰু আজি এখন বিয়া আছে আমাৰ, চ' তালৈকে যাম। বিয়াত যাওঁতে ভিডিঅ' কৰা নহ'ল, কাৰণ তাতে ইমান গৰম আছিল যে থাকিব পৰা নাছিলোঁ। সেইকাৰণে আমি সোনকালে গুচি আহিলোঁ আৰু কেইখনমান ফটোহে তুলিছিলোঁ, সেইকেইখনে মই আপোনালোকক দেখুৱাই দিছোঁ। এইটো নেক্সট ডে মৰ্ণিঙৰ ভিডিঅ' হয়। মই আৰু আম্মা গৈ আছোঁ, তাৰমানে মোৰ এটা এক্সাম আছে, এক্সামটো দিবলৈ গাড়ীতে গৈ আছোঁ আমি। আমাৰ ঘৰৰ পৰা অলপ দূৰ হয়, অলপ নহয় বহুতখিনিয়ে দূৰ হয়। গাড়ী পৰা নামিয়ে এখন হোটেলত সোমালোঁ, কিবা এটা খাবলৈ বহুত ভোক লাগি আছিলে। আৰু ওচৰে পাঁজৰে তেনেকুৱা ভাল হোটেল নাছিলে, চ' এখন চিম্পল সৰু সুৰা হোটেলতে সোমাই খাব লগা হ'ল। আৰু এতিয়া আমি এক্সাম চেণ্টাৰলৈ আহি পালোঁ, মানে য'ত মই এক্সাম দিম। আৰু ইয়াতে চাওক, চব মানুহবোৰ ৰখি আছে এনেদৰে, কাৰণ বহুতৰ এইটো এই স্কুলটোত এক্সাম চেণ্টাৰ পৰিছে, এইটো স্কুলতে ময়ো এক্সাম দিম, ময়ো পৰিছোঁ। আৰু ইয়াত চাওক, মানুহবোৰ পূৰা ৰৈ আছে। এক্সাম দি ওলালোঁ আৰু এতিয়া আমি ঘৰলৈ ৰিটাৰ্ণ হৈ আছোঁ। চ' সৰু গাড়ী এখনে আমি ভাড়া কৰিছে। এক্সামলৈ যাওঁতে মোবাইলটো নিব নিদিয়ে, তেনেদৰে একোৱেই নিব দিয়া নাছিলে। ৱাচ, পায়েল, আঙুঠি চব বাহিৰত খুলি যাব লগা হৈছিলে। আৰু তাততো ভিডিঅ' কৰিব নোৱাৰি আপোনালোকে জানেই। আৰু এজনী মোৰ লগৰ হয়, মই তাতে লগ পাইছিলোঁ, বহুত ভাল ফ্ৰেণ্ড হৈ গৈছিল মোৰ। চ' এতিয়া গৈ আছোঁ আমি ঘৰলৈ। ক'ৰবাত গ'লে মই ফটো নতুলিম, এইটো হ'বই নোৱাৰে। তাইকো লগ পালোঁ, বহুত ভাল লাগিল, সেইকাৰণে দুখনমান ফটো তুলি থ'লোঁ। আৰু সেইদিনা আমি যাবৰ কাৰণে বহুত সময় ৰ'ব লগা হৈছিলে, কাৰণ বহুত দীঘল লাইন লাগিছিল, জাম হৈ গৈছিলে। এয়া চাওক, সেইকাৰণে ৰৈ আছোঁ। ফাইনেলি আমি নগাঁও আহি পালোঁ, য'ত আমাৰ ঘৰ। আৰু এতিয়া ইয়াতে এখন হোটেলত সোমাইছোঁ ভাত খাবলৈ, মই আৰু আম্মা, কাৰণ বহুত ভোক লাগিছে। আৰু যামৰ কাৰণে আমাৰ বেছি দেৰি হ'ল, ৰাতিয়ে হৈ গৈছিলে, প্ৰায় বহুত টায়াৰ্ডো হৈ গৈছিলোঁ। আজি আহিছোঁ মই অপ্পো ছাৰ্ভিচিং চেণ্টাৰলৈ, মানে মোৰ মোবাইলটোত কিবা এটা প্ৰব্লেম হৈছে তাকে দেখুৱাবলৈ, যিহেতু মোৰ মোবাইলটো অপ্পোৰ হয়। ইয়াতে বহি আছোঁ, এতিয়া মোৰ মোবাইলটো লৈ যাব, ইয়াতে চাই দিব। ইয়াতে মই দুটা কাচকল লৈছোঁ, এনেদৰে কাটি পেলাই ধুই অলপ পানীত নিমখ দি কুকাৰতে এতিয়া বইল কৰিম।
আৰু এখিনি হৈছে চিকেন যিখিনি মই ধুই মেলি সৰু টুকুৰা কৰি পেলাই এবাৰ বইল কৰি লৈছোঁ আৰু এতিয়া মই চিকেনখিনি মিক্সাৰত দি গুড়া কৰিম যিহেতু মই এতিয়া কাচকল আৰু মুৰ্গীৰ মাংসৰে কোফটা বনাম আধা আধাকৈ মাৰিম মই সেইটো অলপ অলপ দি লৈছোঁ আকৌ ইয়াতে লৈছোঁ পিঁয়াজ শুকান জলকীয়া আৰু কেইফুটমান নহৰু এইখিনিও মই এতিয়া মিক্সাৰত পেষ্ট এটা বনাই ল'ম কাচকলখিনি সিজি গ'ল মই দুটামান চিটি মাৰি লৈছিলোঁ এতিয়া ইয়াৰে বাকলিখিনি গুচাই ল'ম এইখিনি এতিয়া মই পুৰা আলু পিটিকা কৰাৰ নিচিনা পুৰা খুচি ল'ম মানে ভৰ্তা টাইপ কৰি ল'ম কাচকলখিনিত মই এতিয়া মুৰ্গীৰ মাংসখিনি দি দিছোঁ মানে যিখিনি মই মিক্সাৰত মাৰি গুড়া কৰি ৰাখিছিলোঁ এইখিনি ভালকৈ মিক্স কৰিম তাৰ আগতে ইয়াতে অলপ আদা নহৰুৰ পেষ্ট দিছোঁ আৰু পিঁয়াজ শুকান জলকীয়া আৰু নহৰু দি যিটো মই পেষ্ট বনাইছিলোঁ সেইখিনিও দি দিছোঁ জলকীয়া গুড়ি অলপ দিছোঁ অলপ হালধি গুড়ি দিছোঁ আৰু অলপ জিৰা গুড়া দিছোঁ ইয়াত আপোনালোকে ইচ্ছা কৰিলে মিট মছলা বা চিকেন মছলাও দিব পাৰে মই দিয়া নাই কিন্তু আপোনালোকে দিলে বেয়া নালাগে খাই ভালেই লাগে আৰু এইখিনি মই ভালদৰে এতিয়া মিক্স কৰি ল'ম মই নিমখ দিব পাহৰি গৈছিলোঁ মনত পৰিল সেইকাৰণে অলপ নিমখ দিলোঁ এইখিনি হৈ গ'ল পুৰা মিহলি কৰা এতিয়া এইখিনি এয়া এইখিনি এতিয়া এনেকৈ আপোনালোকে যিটো চাইজৰ বিচাৰে ডাঙৰ কোফটা বিচাৰিলে ডাঙৰ সৰু বিচাৰিলে সৰু এনেদৰে গোল গোল কৰি পেলাই মই থৈ যাম এতিয়া কেৰাহী এটাতে তেল দি অলপ গৰম কৰিছোঁ গৰম হ'লে মই কোফটাকেইটা ইয়াতে ফ্ৰাই কৰিম এয়া কোফটা বনোৱা হৈ গ'ল টেষ্ট কৰিম নে কি কিয় গোটেইখিনি খাই দিম নে অলপ খাম টেষ্টি আছে মই মোৰ ভিডিঅ'টো এইখিনিতে শেষ কৰিছোঁ যদি ভ্লগটো চাই আপোনালোকৰ ভাল লাগিছে দেন লাইক আৰু কমেণ্ট এটা কৰি দিব আৰু যিসকল লোকে মোৰ ভিডিঅ' নতুনকৈ চাই আছে প্লিজ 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 মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব থেংক ইউ